বৰ্তমান কচুলতিৰ ছিজন আৰু এতিয়া অৱশ্যে কচুৰ গুড়িবোৰত কিমান ধুনীয়া ধুনীয়াকৈ লতিবোৰ ওলাই থাকে নহয়নে এইখিনি সেইদিনাখনেই হাঁহোমাই ধুনীয়াকৈ বুটলি আনি গুচাই মেলি চাফা কৰি ৰাখিছিলে আৰু আজি ভাবিলোঁ ধুনীয়াকৈ বনাওঁ প্ৰথমতে কচুলতিখিনি ধুনীয়াকৈ অকণমান বইল কৰি ল'লোঁ তাৰপাছতে কেৰাহীখনত তেল গৰম হ'বলৈ দি তাত পিঁয়াজ দিছোঁ লগতে এইফালে আদা নহৰু জলকীয়া একেলগতে খুন্দি পেলাই অকণমান সময় এইখিনি ভাজি লৈছোঁ তাৰপাছতে ইয়াতে দি দিম হালধি আৰু হালধিখিনি দিয়াৰ পাছতে ইয়াত মই কুমলীয়া ঔ টেঙা টেঙা কেইটামান কণ বিলাহী আছিলে সেয়াও দি দিলোঁ লগতে নিমখ দি এইখিনি খুব ধুনীয়াকৈ অলপমান সময়ৰ কাৰণে ভাজি থাকিম যেতিয়ালৈকে ঔটেঙাখিনিও অলপমান সিজি নাযায় লগতে এয়া বিলাহীখিনিও যাতে গলি যায় সেইকাৰণে ধুনীয়াকৈ এয়া অকণমান লৰাই লৰাই ভাজি লোৱাৰ পাছত ইয়াতে দি দিলোঁ কচুলডিখিনি আৰু কচুলডিখিনি দিয়াৰ পাছত অলপমান সময় ভাজি থাকিব প্ৰায় পাঁচ মিনিটমান সময় কাৰণ লটিখিনিৰ লগত ঔটেঙা আৰু বিলাহীখিনি মিক্স হ'ব লাগিব আৰু এয়া ধুনীয়াকৈ লৰাই লৰাই এতিয়া ভাজি আছোঁ আৰু ভাজি লোৱাৰ পাছত পাছতে অকণমান সময় মই এইখিনি ঢাকন এখন লগাই পেলাই ঢাকি ৰাখিম আৰু এয়া দেখিবলৈ পাইছে নহয় মোৰ কচুলতিখিনি হ'বলৈ হৈছে কাৰণ এইখিনি বইল কৰি লৈছিলোঁ সেই গতিকে বইল কৰি নল'লে অৱশ্যে বহুত সময়ে লাগে সিজিবৰ কাৰণে সেই গতিকে আপোনালোকে পৰাপক্ষত এইখিনি লঠিখিনি সিজাওঁতে অকণমান বইল কৰি ল'ব আৰু এয়া মোৰ কচুলঠি ৰেচিপি ৰেডি হৈ গ'ল একেবাৰেই সহজ নহয়নে বাৰু আমাৰ ৰেচিপিবোৰ বৰ বেছি মছলাও দৰকাৰ নালাগে একদম সহজতে হৈ যায় আৰু এইখিনি গৰম গৰম ভাতৰ লগত কাঁহীৰ কাষত লৈ খোৱা মজাই বেলেগ নহয় জানো মোৰ আকৌ শাহুমাই খাই বৰ বেছি ভাল পালে ৰাতিও কৈ আছে যে দিনৰ কচুলতিকণ খাই বৰ ভাল লাগিলে আকৌ এদিন খোৱাম তেখেতক বাৰু আপোনালোকক কেনেকুৱা লাগিলে জনাব দেই